নমস্কাৰ প্ৰিয় উন্নয়নবেকল অসমীয়া ৰাইফল নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ, য'ত আমি আছামী স্বেচ্ছলজী বিষয়ক বিভিন্ন ভিডিঅ' আলোচনা কৰোঁ। আহক তেন্তে আজিৰ ভিডিঅ'ত আলোচনা কৰোঁ 16ৰ পৰা 25 জুলাইলৈ কোনকেইটা ৰাশিৰ ভাগ্য খুলিব, লগতে তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব। আৰু অনুৰোধ জনাওঁ যে আমাৰ ভিডিঅ'বিলাক যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এনেধৰণৰ ভিডিঅ'বিলাক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক এতিয়া মূল কথালৈ আগবাঢ়ো। এই ৰাশিকেইটা বেপাৰত বিভিন্ন লাভ হ'ব, জীৱনত আশা কৰা ধৰণে বিভিন্ন ফল লাভ কৰিব, অৰ্থাৎ ব্যৱসায় বাণিজ্যত ইমান আমদানি হ'ব যে আচৰিত হ'ব। লগতে আৰ্থিক অৱস্থা ইয়াৰ দ্বাৰা মজবুত হ'ব আৰু আপোনালোকে দুখীয়াক সহায় কৰাৰ সুবিধা পাব, যিটো আপোনালোকে মিছ নকৰিব। সদায় দুখীয়া মানুহক সহায় কৰিব, পাৰিলে টকা পইচা ভোজন আদি কৰাব। এওঁলোকৰ সম্বন্ধ মজবুত হ'ব, পৰিয়ালত সুখ শান্তি সৌভাগ্য বৃদ্ধি হ'ব, দাম্পত্য জীৱন সুখৰ হ'ব, পৰিয়ালত সুখ শান্তিটো থাকিবই। লগতে কেৰিয়াৰ দিশতো পঢ়া শুনাতো উন্নতি হোৱা দেখা যায়, কাৰ্যক্ষেত্ৰতো এওঁলোকে উন্নতি লাভ কৰিব। সন্তানৰ প্ৰগতিও এওঁলোকক মনত শান্তি দিব। মুঠতে চাবলৈ গ'লে এওঁলোকে বিভিন্ন দিশত সফলতা লাভ কৰিব আৰু ভাগ্য যিহেতু সুপ্ৰসন্ন হৈ আছে, জীৱনত আচৰিত ধৰণে উন্নতি কৰিব। এই বিশেষভাৱে ভাগ্যৰ ৰাশিকেইটা হৈছে কুম্ভ, মকৰ, সিংহ আৰু ধনুৰাশি। বন্ধুবে কল ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।